So finally, this one is for very special place, Saok Dhaba Resort, which I have been say before. So kiba notun kiba dekhom boli bhabisilu. So let's go. Front side. This one is very beautiful. Yes, bro. Ekhon jaga hai Saok Dhaba. This place is very beautiful. To bhale lagise jaga khon. To sabo paribo experience. এখানে নতুনকে ভবানীপুর আঞ্চলিক কলেজের আপনার এইফালে আর অলপমান দূর আর লগতে প্রায় কব পারি এখন জায়গা হয় আর একচুয়ালি নেচারবিল আনন্দ প্রকৃতিতে সুখ পাওয়া যায় বলে কয় এখন কথা আছে আর এতে লিখা আছে ধুনিয়াকে আই লাভ ভবানীপুর ভেরি স্পেশাল তো জায়গাখিনি ভালে তো ভাল লাগিছে চাই কিনে তো ওপৰত দেখিবলৈ চেষ্টা কৰিছোঁ Saok Dhaba Resort হৈছে পিয়'ৰলি ক্লিয়াৰলি নেচাৰেল চাই আছে তো খিনি তো ভাবিছোঁ অকণমান কিবা ৰেষ্ট লৈ খাই চাই কিনে কওঁ ওলাম তো এইখিনি চাই আছে আপোনালোকে নতুনকৈ হোৱা হৈছে রিসেন্টলি আগতে দেখা নাছিল জাস্ট তো ঠাইখিনি ভাল লাগিছে যদি কম্পিউটাৰত ক'ব কেনেকুৱা লাগিছে ঠাইখন আৰু যদি আহিব বিচাৰে আহিব পাৰিব ধুনীয়া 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 ফুলবোৰ ইয়াতে আছে এই চাই যাওক ফাইনেলি ভিতৰত আহি পালোঁ এখন হা মই কথা পাতিবলৈ চেষ্টা কৰিছোঁ ওনাৰজনৰ লগত বহুত ক্লিন হয় ভাল হয় জেগাখন ভাল লাগিছে বহুত ভাল লাগিছে এৰেঞ্জমেণ্টটো ভালে তো দাদা আপোনাৰ এখন জেগাখন চাই বহুত ভাল লাগিছে তো আপোনালোকৰ ইয়াতে কি কি আইটেমছ পোৱা যায় বা কেনেকুৱা ধৰণৰ অকণমান ক'ব নেকি আপোনাৰ নামটো ক'ব আচ্ছা ইয়াতে মেনুখন ধুনীয়াকে দিয়া আছে ধুনীয়া তোমাৰ ফ্ৰাই ফিছ ফিছ কাৰী ফিছ চিলি গ্ৰেভি ফিছ ইত্যাদি বহুত ভাল ভাল আছে তো দাদাক লগ পাই ভাল লাগিল জেগাখিনিও ভাল লাগিল আহিব আপোনালোকে এনজয় কৰিব তো এতিয়া খোৱাৰ সময়ত কিবা খাই লওঁ তাৰপিছত কথা পাতিম দেখ বাৰু হৈ গ'ল খোৱা বোৱা আজি হৈ গ'ল আৰু তো কোন ঠাই আহিব আপোনালোকে ভাল লাগিব নিশ্চয় পুৰা নেচাৰেলি আৰু চব বস্তু আৰু ভাল লাগে আৰু তেনেকুৱা ঠাই আহিলে মনটো ভাল লাগিব বাই বাই তো এইখন আকৌ গেটখন দেখাবলৈ চেষ্টা কৰিছোঁ এইখন Saok Dhaba ভিলেজ ৰিজৰ্ট এণ্ড ধাবা